সিহঁতক চাহ তাহ একাপ দিব নালাগিছিল জানো? কাক? ৰাতুলহঁতক? ৰাতুলহঁতক মানে নীলাকো। তই মানুহ মাৰি দিবি দেই মা, সেইজনীক মই আকৌ চাহ খুৱাম, কাম নাই আৰু। তোক দেখোন একেবাৰে কথা কওঁতে চিন্তাই নকৰে, হেল মৰা দি দেখোন কথা কয়, এতিয়া পিছে সেই পাত নাহে কিয় হস্পিটেলৰ বিল দিবলৈ? এতিয়া সেইবোৰ বিতৰ্ক কৰি থকাৰ সময় নহয় পেহী, ৰাতুল হস্পিটেলত ৰৈ আছে, মই যাওঁ। তোমাৰ দৰে ল'ৰাৰ বাবে দেউতাকৰ গৌৰৱ হ'বই ৰাতুল, আৰু আৰু মই কিয় গৌৰৱ কৰিছো জানা? শিক্ষকতা কৰি এজন হ'লেও তোমাৰ দৰে ছাত্ৰ পালো যে সেইটোত। তই ইয়াত অকলে অকলে কি কৰি আছ? ইয়াত অকলে নাই, ময়ো আছো। তোৰ লগত অকলে থকাটোৱেইতো ভুল হৈছে। মোক টকাখিনি ঘূৰাই দিয়াৰ কথা নাভাবিব ছাৰ, মইতো সেইখিনি আপোনাক ধাৰলৈ দিয়া নাই। মোৰ ল'ৰাৰ চিকিৎসাৰ বাবে তোমাৰ পৰা টকা ধাৰলৈ ল'লে মানুহে মোক কি ক'ব ৰাতুল? তোমাৰ না চাকৰি আছে না ব্যৱসায় আছে, কোনো ইনকাম নথকা ল'ৰা এটাৰ পৰা টকা ল'লে মানুহে মোক কি বুলি ক'ব কোৱাচোন? মানুহক নজনালেই হ'ল ছাৰ, আমাৰ বাদেনো আন কোনে জানে? মই জানো দিগন্ত জানে সি কি ভাবিব, চাকৰি কৰি ৰিটায়াৰ কৰা মানুহ এজনে যদি পুতেকৰ চিকিৎসাৰ বাবে এজন নিবনুৱাৰ পৰা টকা ধাৰলৈ লৈছে। চাওক ছাৰ, মই বা নীলাই টকাখিনি দিছোঁ কাৰণ আপোনাৰ হাতত থকা টকাখিনি জোৰা মৰা নাই, এতিয়ানো ক'ৰ পৰা দিব? মোৰ এই মাটিখিনিৰ সিফালৰ ছাইডটো মই বিক্ৰী কৰি দিম। মই মানুহৰ লগত কথা পাতিছোঁ, যেতিয়াই বিচাৰোঁ টকা দিবলৈ গ্ৰাহক সাজু আছে। ছাৰ, ল'ৰাৰ চিকিৎসাৰ কাৰণে থকা মাটিখিনি বিক্ৰী কৰা আৰু বেলেগৰ পৰা লোৱা একে নহয় জানো ছাৰ? মই আপোনাক অনুৰোধ কৰিছোঁ ছাৰ, যি মেনেজ হৈ গ'ল তাক যাবলৈ দিয়ক, আহিব লগা খৰচখিনিৰ কথা ভাবক ছাৰ। দিব নোৱাৰা হ'লে টকা নিদিলোহেঁতেন ছাৰ, আৰু যদি ঘূৰাই ল'ব মন আছিল মই আগতেই আপোনাক জনালোহেঁতেন। ৰাতুল, আজি এজন ছাত্ৰৰ ওচৰত তুমি গুৰুক ঋণী কৰিলা। তই নাভাবিবি নীলা, টকা অলপ দিলি বুলিয়ে যে তই আমাৰ ঘৰৰ মানুহবিলাকক যি ইচ্ছা তাকে কৰিব পাৰিবি। 1,00,000 টকা দি তই আমাৰ ঘৰৰ মানুহবিলাকক কিনি পেলোৱা নাই। তেনেকৈ নকবা মাইনাবা, মানুহ কেনেকৈ কথা ক'ব নাপায়, এইখন ঘৰৰ মান সন্মানতো এনেদৰে আঘাত কৰিব নাপায়। তই এইবোৰ কি কৈছ বাইদেউ? নীলাই আমাৰ ঘৰৰ সন্মানত আঘাত কৰিব? তুমি মনে মনে থাকাচোন দিগন্ত, অলপ ৰেষ্ট লোৱা। তই কোন সময়ত ৰেষ্ট ল'বি, কেতিয়া খাবি শুবি, সেইবোৰ চব টাইমতে কৰিব লাগিব নহয়। 1,00,000 টকাৰে তোক তাই কিনি থৈছে বাইদেউ। তোমাক মই মনে মনে থাকিব কৈছো নহয়, অকণমান ৰেষ্ট লোৱা, বহাচোন বহা। মাইনাবা, দিগন্তই তাৰ সকলোখিনি কাম মোৰ মতে নকৰে, সি কোন সময়ত খাব, কোন সময়ত শুব, কোন সময়ত এক্সাৰচাইজ কৰিব, সেইবোৰ চব ডক্টৰৰ পৰামৰ্শ মতেই হ'ব। আৰু ডক্টৰে এডভাইচ দিছে যে দিগন্তক এটা সুস্থ পৰিৱেশত ৰাখিব লাগিব, বুজিছা নহয়, এটা সুস্থ পৰিৱেশত। তাৰ মানে তই ক'ব বিচাৰিছ পৰিৱেশ মই বেয়া কৰিছোঁ? যদি বুজি পাইছ বহুত ধন্যবাদ। তুমি মনে মনে থাকাচোন দিগন্ত, প্লিজ। মই পৰিৱেশ বেয়া কৰোঁ আৰু তই? তই পৰিৱেশ ভাল কৰিবলৈ আহি এনেদৰে তাৰ ৰুমত অকলে সোমাই আছ? অ, তোক চাগে ডাক্তৰে কৈছে তুমি এনেদৰে পৰিৱেশটো ভাল কৰি ৰাখিবা বুলি। প্লিজ মাইনাবা, কিন্তু তহঁতৰ এনেকুৱা ভাল পৰিৱেশত কোনো ভদ্ৰ মানুহ থাকিব নোৱাৰে, আৰু ভদ্ৰ মানুহৰ ঘৰত এনেকুৱা ভাল পৰিৱেশ হ'বলৈ দিব নোৱাৰি। ভদ্ৰতাৰ সংজ্ঞা জানো তই জান? মাইনাবা,
ভাল বেয়ার পার্থক্য মই জানো। কোনো বেয়া কাম করে এখন ভদ্র ঘরত মই অভদ্রামি নকরো। সেইখিনি জ্ঞান লো মই দিগন্ত আর বর্তাক শুশ্রূষা করবলে নিজকে প্রস্তুত করেছো। তোর ভাল পরিবেশ সজায় রাখিবর বাবে মা দেউতাকো মোর তালৈ লৈ যাও, কারণ এনেকা ভাল বা ভদ্রতাটো তেওঁলোকে চাই থাকিব নোৱাৰিব, কারণ তেওঁলোকৰ এটা সন্মান আছে। মই সব সহ্য করব পারিলো, মো মা দেউতার সন্মান হানি হওয়াটো মই সহ্য করব নোৱাৰো আৰু হবলৈও নিদো। লোকক সন্মান দিব নজনাজনী মা দেউতার সন্মানের কথা চিন্তা করে। হব দিয়া, তেওঁৰ মেণ্টেলিটিটোৱে তেনেকুৱা, গতিকে তেওঁৰ কথা বা ব্যৱহাৰ তেনেকুৱাই হ'ব। তোমাৰ কাৰণে মই ইয়াতকৈ কিবা কিবি সহ্য কৰিব পাৰিম, চিন্তা নকৰিবা। কিবা কবি নেকি? কিনো কম, মোৰনো ক'বলগা কি আছে? তইহে জানো কি আছে, কিবা এটা কম কম বুলি ভাবি আছ কাৰণেহে সুধিছো। তুমি কেনেকৈ জানিলা? কি? মই যে কিবা এটা কম কম কৰি আছো সেইটো তুমি কেনেকৈ জানিলা? মই তোৰ মাৰ নহয় জানো, তোৰ মুখ দেখিলেই গম পাই যাওঁ তোৰ মনৰ ভিতৰত কি আছে। ৰিয়েলি? তেন্তে মই দেখোন তোমাৰ পৰা একো কথা লুকুৱাব নোৱাৰো। মাকৰ আগত মনৰ কথা লুকুৱাই ৰখাটো ভাল নহয়। মই যি কওঁ তোৰ ভালৰ কাৰণে কওঁ, এইখন ঘৰৰ ভালৰ কাৰণে কওঁ, কাৰণ মই এইখন ঘৰৰ ডাঙৰ সন্তান। এই মুহূৰ্তত তই সবৰ ভালৰ কাৰণে কি কৰিব খুজিছ কচোন? নীলাক বৰকৈ তোৰ ওচৰলৈ আহি থাকিবলৈ নিদিবি। ইমানকৈ তোৰ ওচৰলৈ আহি থাকিবলৈ কি আছে কচোন? তাই মোৰ ওচৰলৈ নাহে, আমাৰ ঘৰলৈহে আহে। তোৰ বেমাৰৰ খবৰ ল'বলৈ অহা মানুহবোৰে তাই কনবৰতে তোৰ ৰুমত দেখি থাকিলে ভাল নাপায় দেচোন। ছোৱালীবোৰে মাকক নিজৰ বান্ধৱী বুলি ভাবিব লাগে, সকলো কথা খোলাখুলিকৈ আলোচনা কৰিলে বিপদত নপৰে। তেনেহ'লে মই মোৰ মনৰ কথাটো তোমাক কৈয়ে দিওঁ। মই জোৰ নকৰোঁ, তোৰ মন গৈছে যদি ক'ব পাৰ। মই মাক হিচাপে কিবা ভাল পৰামৰ্শ দিম তোক, বেয়াটোতো নকওঁ। আই এম এংগেজ উইথ সামওয়ান। এংগেজ? মই আৰু পাপাৰে নজনাকৈ তই এংগেজমেণ্ট কৰিছ? মা, ফৰ্মেলি এংগেজমেণ্ট নহয়, জাষ্ট এ ৰিলেশ্যন। মই ল'ৰা এজনক ভাল পাইছোঁ আৰু তুমি ল'ৰাজনক ভালদৰে চিনিব। এক মিনিট, ল'ৰাটোৰ নাম কোৱাৰ আগতে তই এটা কথা মনত ৰাখিবি, তই এনেকুৱা এটা ল'ৰাৰ লগত ৰিলেশ্যন কৰিব লাগিব যিটো ল'ৰাক পাপা আৰু ময়ো ভাল পাব লাগিব। এটা সৎ সাহসী মৰমীয়াল আৰু আমাৰ লগত মিলিব পৰা ল'ৰা হ'ব লাগিব। মা, মোৰ বিশ্বাস আছে তোমালোকে ল'ৰাজনক ভাল পাবা আৰু তাৰ ভৱিষ্যত আছে। এতিয়া অলপ প্ৰব্লেম চলি আছে, কিন্তু তাৰ ভৱিষ্যত পিছলে বহুত ভাল হ'ব। পাপাই কিন্তু ধনী হোৱাতকৈ ল'ৰাটো বেছি ভাল হোৱাটোহে গুৰুত্ব দিয়ে। স্বভাৱ চৰিত্ৰ ব্যৱহাৰ পাতি সেইবোৰ ভাল হ'ব লাগিব। কি? পাপাই ধনী ল'ৰা ভাল নাপায়? টকা পইচাৰে পাপাৰটো নিজেই ধনী, জোঁৱাইটো ধনী নহ'লেও হ'ব। মাত্ৰ সৎ সাহসী মৰমীয়াল এটা ল'ৰা হ'ব লাগিব। কচোন ল'ৰাটোৰ নাম কি? মা, মোৰ লগৰ যে ৰক্তিম। কি হ'ল, তোমাৰ মনত পৰা নাই? পৰিছে, ভালদৰে মনত পৰিছে, বহুত কথাই মনত পৰিছে। ল'ৰাজন ভাল ন মা? নহয়, ল'ৰাটো ভাল নহয়। সেই ল'ৰাটোক পাপাই একেবাৰে দেখিব নোৱাৰে, গতিকে তই এই সম্পৰ্ক বাদ দে।
সি মোক ভাল পায় মা। সি ভাল পালে নহব নহয়, আমারও লড়াটো পছন্দ হব লাগিব। চা দিগন্ত, মই তোৰ বায়েৰ, তোৰ বেয়াটো জানো মই কেতিয়াবা বিচাৰিম। মই যি কওঁ তোৰ ভালৰ কাৰণে কওঁ, এইখন ঘৰৰ ভালৰ কাৰণে কওঁ, কাৰণ মই এইখন ঘৰৰ ডাঙৰ সন্তান। এই মুহূৰ্তত তই সবৰ ভালৰ কাৰণে কি কৰিব খুজিছ কচোন? নীলাক বৰকৈ তোৰ ওচৰলৈ আহি থাকিবলৈ নিদিবি। ইমানকৈ তোৰ ওচৰলৈ আহি থাকিবলৈ কি আছে কচোন? তাই মোৰ ওচৰলৈ নাহে, আমাৰ ঘৰলৈহে আহে। তোৰ বেমাৰৰ খবৰ ল'বলৈ অহা মানুহবোৰে তাইক অনবৰতে তোৰ ৰুমত দেখি থাকিলে ভাল নাপায় দেচোন। কিয় ভাল নাপায়? তাইতো এজনী বদনামী ছোৱালী নহয়, যে তাই থাকিলে কোনোবাই বেয়া পাব। বদনাম হ'বলৈ কিমান দেৰি লাগিছে? উলিয়াম বুলিলে মানুহে বদনাম উলিয়াব পাৰে। উলিয়াম বুলিলে বদনাম কেনেকৈ উলিয়াব? কিয় নুলিয়াব? উলিয়াব। ৰমেন খুৰা খুৰীয়েতো মাক খোজ এটা মাৰি কৈছেই, নীলাই দিগন্তৰ বৰ প্ৰতিপাল কৰি আছে দেখোন, সদায় তাইক দেখুৱেই। মাক নকৈ যদি মোক এষাৰ কথা ক'লেহেঁতেন তেতিয়া মই কি উত্তৰ দিলোহেঁতেন জানো? আপোনাৰ কিবা দিগদাৰ হৈছে নেকি? মায়ে কিন্তু বৰ লাজ পাইছে। মায়ে কৈ দিব লাগিছিল যে ঘৰৰ ছোৱালীজনী যদি কৰি নিদিয়ে লোকৰ ছোৱালীজনীয়ে কৰিবই লাগিব, আমিতো আৰু নাৰ্ছ ৰাখিব নোৱাৰোঁ। তাৰ মানে তই মায়ে অপমান পাইছে যে সেইটো চিন্তা কৰা নাই, তাইৰ হৈহে তৰ্ক কৰিছ। হ'ব দে, মানুহে যি কয় কৈ থাকক, তোৰ যদি বদনামলৈ ভয়েই নাই তেনেহ'লে মই কৈ কি লাভ? কি আচৰিত, তোমাৰ কোনো চইচ নাই, কোনো লজিক নাই। মা, তোমাৰ একো ভাল লগা বেয়া লগা নাই? নাই, তেওঁক চেৰাই গৈ মোৰ নিজৰ একো নাই। যদি পাপাই কেতিয়াবা মোক বেয়া ছোৱালী বুলি কয় তুমি তেতিয়াও একো মাত নিদিবা ন মা? যদি পাপাই মোক ঘৰৰ পৰা ওলাই যাবলৈ দিয়ে তেতিয়াও তুমি মাত নিদিবা? আৰু পাপাই যদি কেতিয়াবা কয় যে মই তোমালোকৰ ছোৱালীয়ে নহয় বুলি তুমি সেইটো মানি ল'বা মা? অঁ, মানি ল'ম, কাৰণ মই মানি ল'বই লাগিব। পাপায়ো জানে ময়ো জানো সঁচাকৈ তই আমাৰ ছোৱালী নহয়। মা মাতিছিলা? অঁ, তোৰ লগত মোৰ কথা আছে। তোৰ কথাখিনি মই চাৰিওফালৰ পৰা ভাবি গুণি চালোঁ। ভাবি চাই দেখিলোঁ তুমিনো আৰু কি দেখিবা, মোৰ চইচ বেয়া বুলিয়েতো ক'বা। তই বহচোন। তই কিবা এটা বিচাৰিলে আমি জানো তোক না কৰিব পাৰোঁ মনা, সেইবুলি জানি শুনিও আমিতো তোক বেয়া বস্তু এটা আনি দিব নোৱাৰোঁ। ৰক্তিম ভাল ল'ৰা নহয় অমনা, পাপাইতো তাক একেবাৰেই দেখিব নোৱাৰে। গতিকে তই তাক পাহৰি যা, তই ভাল ল'ৰা এটা চাই লওঁ মনা। কিন্তু মই তাক ভাল পাওঁ বুলি ভাল পোৱা নাই মা, ঘটনাক্ৰমে আমি এটা ৰিলেশ্যনত আহিলোঁ আৰু মইতো মোৰ ভৱিষ্যতৰ কথা ভাবিয়ে তাক ভাল পাইছোঁ। পাপাই তাক বেয়া পায় যেতিয়া তই যিমানেই যুক্তি দি নাথাক একো লাভ নাই। পাপাৰ কথা বাদ দিয়া, তুমি তাক কেনেকুৱা পোৱা কোৱা। পাপাই ভাল নোপোৱাটোক মই ভাল বুলি ক'ব নোৱাৰোঁ, পাপাৰ পচন্দই মোৰ পচন্দ। কি আচৰিত, তোমাৰ কোনো চইচ নাই, কোনো লজিক নাই। মা, তোমাৰ একো ভাল লগা বেয়া লগা নাই? নাই, তেওঁক চেৰাই গৈ মোৰ নিজৰ একো নাই। যদি পাপাই কেতিয়াবা মোক বেয়া ছোৱালী বুলি কয় তুমি তেতিয়াও একো মাত নিদিবা ন মা? যদি পাপাই মোক ঘৰৰ পৰা ওলাই যাবলৈ দিয়ে তেতিয়াও তুমি মাত নিদিবা? আৰু পাপাই যদি কেতিয়াবা কয় যে মই তোমালোকৰ ছোৱালীয়ে নহয় বুলি তুমি সেইটো মানি ল'বা মা?
মানি লম, কারণ মই মানি লবই লাগিব। পাপায়ও জানে, ময়ো জানো সঁচাকৈ তই আমার ছোৱালী নহয়। বছৰৰ এটা গোপন কথা আজি মোৰ মুখৰ পৰা ওলাই গ'ল। কাৰণ মই মানি লবই লাগিব। পাপায়ো জানে, ময়ো জানো সঁচাকৈ তই আমাৰ ছোৱালী নহয়। ঘৰবাৰ মন্দিৰৰ পৰা নে ফুটপাথৰ পৰা নে কোনোবা লেতেৰা ডাষ্টবিনৰ পৰা ক'ৰ পৰা উঠাই আনিছে মোক? কোন হয় মই? কাৰ সন্তান? ক'ৰ পৰা তুলি আনি এইখন ঘৰ ছোৱালী কৰিলে মোক? ইমান বছৰে চবে মোক ফাঁকি দি আছিল। ফাঁকি ফাঁকি চব মিছলীয়া। যতনে বান্ধি ৰাখি মন বুকুতে বাকি আছে পল কিমান সপোনে বলুৱা লিখি যাম এতি এতি পল শুনি।